নমস্কাৰ দৰ্শকসকল, দূৰদৰ্শনৰ এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি এই বিশেষ অনুষ্ঠানটিৰ জৰিয়তে আমি আপোনালোকৰ লগত পৰিচয় কৰাই দিম দুজন বিশিষ্ট ব্যক্তি। এই দুজন বিশিষ্ট ব্যক্তিৰ জৰিয়তে আমি আপোনালোকক লৈ যাম 60ৰ দশকলৈ, 70ৰ দশকলৈ। সেই সময়ৰ সেই চিৰসেউজ গীতবিলাক শুনি আজিও আমি আহ্লাদিত হওঁ। সেই চিৰসেউজ গীতবিলাকৰ আঁৰত থকা ব্যক্তিসকলক লগ পাবলৈ আমাৰ মন যায়, তেওঁলোকৰ সাংগীতিক পৃথিৱীখনৰ কথা জানিবলৈ মন যায়, আৰু সেইবাবে আজিৰ আমাৰ এই বিশেষ আয়োজন। আৰু আমাৰ এই আজিৰ বিশেষ আয়োজনত আজি আমি ষ্টুডিঅ' মজিয়ালৈ আমন্ত্ৰণ জনাই আনিছোঁ সংগীতৰ ক্ষেত্ৰখনৰ দুজন বৰেণ্য ব্যক্তি, শ্ৰীযুত কুলবৰুৱা ডাঙৰীয়া আৰু শ্ৰীযুত অতুল মেধি ডাঙৰীয়া। দুয়োজন ব্যক্তিৰ সৃষ্টি কৰা কৰ্মৰাজিৰ লগত আমি চিনাকি, আৰু সেয়ে দুয়োজন ব্যক্তিৰ সেই সৃষ্টিৰ কৰ্মৰাজিত কেনেধৰণেনো আগবাঢ়ি গৈছিল সেই কথা জানিবৰ বাবে আজি আমাৰ এই বিশেষ আয়োজন। কুলদা, আপোনাক স্বাগতম জনাইছোঁ। অতুল, আপোনালোকো স্বাগতম জনাইছোঁ। আপোনালোক দুজন ব্যক্তি, যি দুজন ব্যক্তিয়ে সুৰকাৰ হিচাপে বহু কাম কৰিলে, সংগীত শিল্পী হিচাপে, এজন গায়ক হিচাপে বহু কাম কৰিলে, গতিকে আপোনালোকৰ এখন বিস্তীৰ্ণ কৰ্মক্ষেত্ৰ, সেই কৰ্মক্ষেত্ৰখন হ'ল সংগীতৰ ক্ষেত্ৰ। এই বিস্তীৰ্ণ কৰ্মক্ষেত্ৰখনৰ কথা জানিবলৈ সকলোৰে মন যায়। আমি আমাৰ সীমাবদ্ধ সময়ৰ মাজত আমি আপোনালোকৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ। কুলদা, আমি যিমানখিনি জানো, আপুনি কিন্তু সংগীতৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাছিল। আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ এজন ব্যক্তিয়ে সংগীতৰ ইমান সুন্দৰ সুন্দৰ ক্ষেত্ৰত, ইমান সুন্দৰ সুন্দৰ গীত আমাক কেনেধৰণে উপহাৰ দিলে, কেনেধৰণে আপোনাৰ সংগীতৰ যাত্ৰাত আপুনি আগবাঢ়ি গ'ল? এই বিষয়ে ক'বলৈ গ'লে মই অলপ আগৰ অৱস্থালৈ যাব লাগিব। মই তেজপুৰ ফালে যাব লাগিব, কাৰণ সৰুকালিতো মোৰ তেজপুৰতে আৰম্ভ হৈছিলে। পলুফিল স্কুলত পঢ়িছিলোঁ, LP স্কুলত, তাৰপৰা গভৰ্ণমেণ্ট হাইস্কুলত পঢ়িলোঁ। তাৰপৰা 1943-1948 চনলৈ মই তেজপুৰতে আছিলোঁ। সেইখিনি সময়তেই ক'বলৈ গ'লে মই গানৰ তেনেকুৱা সাংগীতিক শিক্ষা লোৱা নহ'ল। গান শুনো অৱশ্যে, আৰু বিশেষকৈ মোৰ ঘৰত মোৰ দাদা এগৰাকী আছিলে, তেখেতে খুব ভাল গান গাইছিলে, আৰু তেখেতৰ গানবোৰ শুনি শুনি মই ঘৰতে গুণগুণাইছিলোঁ। আৰু তেখেতে বিশেষকৈ বঙালী গান খুব গাইছিলে আৰু পুৰণি অসমীয়া গীতো গাইছিলে। ঠিক তেনেকেই সেইবোৰ গীত শুনি শুনিয়েই গাবলৈ প্ৰয়াস কৰিছিলোঁ, কিন্তু মই ক'তো গোৱা নাছিলোঁ, কোনো ধৰণৰ আনুষ্ঠানিক অনুষ্ঠানত গোৱা নাছিলোঁ। খালি ঘৰত গাওঁ, আৰু কেতিয়াবা ঘৰলৈ আলহী আহিলে দেউতাই কিন্তু কথাটো মন কৰি আছিলে, দেউতাই কথাটো মন কৰি থাকিবলৈ তেতিয়া কেতিয়াবা আমাৰ ঘৰলৈ আলহী আহিলে তেতিয়া কয় তো মোক গাব লাগিব, সেয়ে আৰম্ভণি গানৰ। কিন্তু তাৰপিছত 1948 চনৰ পাছত মই গুৱাহাটীলৈ যেতিয়া আহিলোঁ, গুৱাহাটীত অহাৰ পাছতহে মোৰ সাংগীতিক পৰিক্ৰমা আৰম্ভ হৈছে। কোনোবা বিশেষ ব্যক্তিক লগ পাইছিলে যাৰ দ্বাৰা আপুনি অনুপ্ৰাণিত হৈ আপুনি নিজৰ এজন গায়ক হোৱাৰ কথা মনলৈ আহিলে? এইখিনি এটা খুবেই ক'বলৈ ভাল লাগিব, কাৰণ যেতিয়া 1948 চনত যেতিয়া চিৰাজ বোল ছবিখন তেজপুৰত জোনাকী হলত দেখুৱাইছিলে, তেতিয়াই আমাৰ অতিকে শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকা, মই আমাৰ ঘৰখন আছিলে পূবফালে স্কুলখনৰ কাষত, আৰু ভূপেন দাৰ ঘৰটো আছিলে পশ্চিমফালে ফিল্ডখনৰ। চিৰাজ বোল ছবিখন চোৱাৰ পাছত মই ক'ব পৰা নাছিলোঁ যে এইগৰাকী ডক্টৰ ভূপেন হাজৰিকা। তাৰপিছত তেওঁৰ গীত শুনিলোঁ, আৰু সেইটো গীত আছিলে, প্ৰথম গীতটো শুনিছিলোঁ কপি উঠে কিয় তাজমহল আৰু অগ্নিযুগৰ ফিৰিঙতি, মই সেয়ে একচুৱেলি ক'বলৈ গ'লে সেয়াই আৰম্ভণি মোৰ। আৰু তেখেতৰ গান দুটাৰে যেন মই আজিৰ এই পৰ্যায়লৈ আহিব পাৰিছোঁ, সেইকাৰণে মই সদায় ভাবোঁ যে এনেকুৱা এজন মানুহক মই লগ পালোঁ, যে সেইজনক লগ পাই তেখেতৰ অনুপ্ৰাণিত হৈ পেলাই মই গীত গালোঁ। তাৰোপৰি আৰু মোৰ দেউতাই, আমি তাত তেজপুৰ থাকোঁতে ভালেকেইগৰাকী স্বনামধন্য ব্যক্তিক লগ পালোঁ, যেনে নটসূৰ্য ফণি শৰ্মাদেৱ, বিষ্ণুপ্ৰসাদ আভাদেৱ, তুলসী দাস, গজেন বৰুৱা, তেখেতসকলক লগ পাই এটা সাংগীতিক পৰিৱেশৰ মাজত আমি ডাঙৰ দীঘল হ'লোঁ। সেইকাৰণে মই ভাবোঁ যে আচলতে শৈশৱৰ পৰা আপুনি জনা নজনাকৈ
আপনার মনটো সাংগীতিক পরিবেশে আপনার জীপাল করে জীপাল আর আসলে আমি আনুষ্ঠানিক শিক্ষার প্রয়োজন, কিন্তু ব্যবহারিক জীবনত দেখি শুনে আমি যেখিনি শিখো সেখিনি আমাক চহকী করে তোলে, আর সেই চহকী সম্পদখিনিয়ে পরবর্তী সময়ত আমি এজন আমার সকল শ্রদ্ধা কুলবরুয়া ডাঙরিয়াক আমি লগ পালো। অতলে আপনার কাছে আইসো, আপনার যেতিয়া দেখা পাও আপনার যেতিয়া কথা পাতো এটা শব্দই মূর মনত ঠেকা খাই থাকে, আর সেই শব্দটি হচ্ছে মেলোডিকা নয়, আমি সেই সম্পর্ক কথা পাতিম। কিন্তু আজির সেইজন সংগীত শিল্পী সুরকার অতুল মেধি ডাঙরিয়ায় শৈশবতে কিন্তু প্রথম তাবলা শিকিছিলে, তাবলা শিকিছিলে, তাবলা বজাইছিলে, আর সেই তাবলাত যেটা আপনি বুলনি তুলিছিলে, তাবলা বজাইছিলে, তেতিয়াৰ পৰা আপনার এই যাত্রাটো আরম্ভনি নেকি সংগীতৰ যাত্রা? তেতিয়াৰ পৰা মই এখিনি কবলৈ গলে মই মোর মূল ঘর আটগাঁও, গুয়াহাটি আটগাঁও, লড়াকালচোয়া মোর জন্ম, যত লড়াকালচোয়া আর মোর যৌবন গোটেখিনি তাত মই, আর সংগীতের ক্ষেত্র মূল তাতেই আরম্ভ হয়েছে। এনেই প্রথমতে আন দশজন লড়ার নিচিনাকে মই বিভিন্ন খেল ধেমালি করিয়ে ডাঙর হয়েছো, কিন্তু পিছত এটা মই যেতিয়া মোর বুঝা হলোগে তেতিয়া মোর এটা বস্তু ভাল লাগে, সেইটো সংগীতটো, সেয়া মানে গানেই হোক বা বাদ্যযন্ত্রই হোক ভাল লাগে শুনি। আর সেইটো ফলস্বরূপে বোধহয় মই তবলা ফালে ঢাল খালো, সেইফালে ঢাল খোৱাৰ আৰু এটা কাৰণ হৈছে মোৰ ভিন্দ আছিলে প্ৰিয়লাল দাস, তেওঁ তবলা শিকিছিল, মানে ডবলি চবলৈ নহয় আৰু চখত শিকিছিলে, তেখেত শিকিছিলে খগেন দাসৰ লগত, খগেন দাসৰ, খগেন দাস হ'ল ভাৰতবৰ্ষৰ এজন বিশিষ্ট পণ্ডিত সংগীতজ্ঞ পণ্ডিত মানসীলাল মিশ্ৰৰ ছাত্ৰ আছিলে তেওঁ, গতিকে তেওঁ কেনেধৰণৰ শিষ্য হ'ব পাৰে সেইটো অনুমানীয়, তো তেওঁলোকে শিকি থাকে, মানে ভিন্দজ্যোতি শিকি থাকে তবলা, মই ভয়ো লাগে দূৰৰ পৰা চাই থাকোঁ, মই চাই থাকোঁ তেওঁলোক যেতিয়া শিকিবলৈ সমাপ্ত কৰিবলৈ উঠি যায় তেতিয়া মই সেই তবলাত মই সেইধৰণে মই যাব আৰম্ভ কৰোঁ, তেনেকৈয়ে মই চাই চাই মই তবলা বজা মই শিকিলোঁ আৰু। তো এবাৰ মোক এনেকৈ ঠিক মই বজাই থাকোঁ তেওঁলোক যোৱাৰ পিছত হঠাতে মোৰ গুৰু খগেন দাস আহি সোমাল, মানে দেখিলে যে তুমি কাৰো ওচৰত শিকিছা তবলা, মই কাৰো ওচৰত শিকা নাই, কিন্তু তুমি গোটেই মোৰ বস্তুবিলাক বজাই আছা, বোলা মোক ক'লো তেতিয়া যে আপুনি যেতিয়া শিকাই থাকে বিন্দু তেতিয়া মই চাই থাকোঁ, গতিকে তেনেকৈ তেনেকৈ বোলো আচ্ছা ঠিক আছে তেতিয়া তুমি চাই থাকিব নালাগে মই তোমাক শিকাম, সেয়ে মোৰ সংগীত আৰম্ভ তবলাৰ। তাৰপিছত মোৰ মানে সমসাময়িকভাৱে মোৰ সমান্তৰালভাৱে মোৰ হেৰিটো কণ্ঠ গানতো মোৰ হাৰমনিয়াম এটা আছিলে ছিংগল, গতিকে মই গানবিলাক বজাওঁ, সেয়া হিন্দী জনপ্ৰিয় হিন্দী গীতেই হওক বা অসমীয়া গীতেই হওক বজাবলৈ চেষ্টা কৰোঁ, তেনেকৈ মই মই কণ্ঠটো মিলাব চেষ্টা কৰোঁ, এইধৰণে মোৰ কণ্ঠ সংগীতৰ ফালে মই ঢাল খালোঁ, আৰু ফলস্বৰূপে মই সমান্তৰালভাৱে সংগীত মানে কণ্ঠ সংগীত মই অকণমান যদি মই সাংঘাতিক মানে হেৰি নহয় আনুষ্ঠানিকভাৱে সেয়া নহয় হীৰেণ শৰ্মা সংগীতজ্ঞ অসমৰ এজন তেতিয়া হেৰিতে আছিলোঁ আমি ভুলুমুখত নহয় আঠগাঁৱতে আছিলোঁ, তেওঁ আহে আৰু জলছা হয় আমাৰ, গতিকে তেওঁ এদিন মোক দেখি পেলাই যে তুমি তবলা শিকিলা এতিয়া তুমি এটা কাম কৰা গান শিকা, মানে কোনে শিকাব মোক, যে মই শিকাম, সেই ছিংগল হাৰমনিয়ামটোতে তেওঁ তেতিয়া পাণবজাৰত থাকে, মই তালৈ আহোঁ আৰু তেনেকৈ মই কণ্ঠ সংগীত কিছু শিকিলোঁ আৰু, ঠিক ৰাগ বুলি নহয় যিয়ে আৰু সকলো। সেইদৰে সমান্তৰালকৈ আপোনালোকে দুয়োজনে ইজনে সিজনক নজনাকৈ দুয়োজনে দুখন দুঠাইত থাকি আপোনালোকে সংগীতৰ যাত্ৰা আৰম্ভ কৰিলে। দাদা মই আপোনাক কথা পাতোতে মোৰ এটা শব্দ বাৰে প্ৰতি মোৰ মনলৈ আহি আছে, সেই শব্দটো হৈছে মেলোডিকা। এই মেলোডিকা যিটো দল, যিটো সংগীতৰ দল, সংগীত শিল্পী যিটো দল, সেই দলটোৱে কোনোবাখিনি আপোনালোকৰ সাংগীতিক জীৱনৰ এটা টাৰ্ণিং পইণ্ট নেকি বাৰু? মানে এই গ্ৰুপটো কেনেকৈ মই কৈ দিবলৈ আমি আমি গোটেই ইন্দ্ৰবনীৰ পৰা আদি কৰি চব গোটেইবিলাক আহে, সংগীতৰ মানুহো আহে, আৰু তেতিয়া ৰেডিঅ' ফোনিক্সত কল্যাণীখনে আছিলে, কল্যাণী আছিলে, কল্যাণী তাৰপিছতে মহামায়া, তাৰপিছতো এইখন এইটো আছে এতিয়াও,
আৰু তেতিয়া সেই সময়ত এই নতুন নতুন গান, তেতিয়াতো আৰু মানুহৰ ঘৰত গ্ৰামাফোন টামাফোন খুব কম থাকে, তো নতুন গান কলকাতাত ৰেকৰ্ডিং হয়, ভূপেন দাৰাই হওক, হেমন্ত ৰায় বা যিকোনো জয়ন্ত হাজৰিকাই হওক, ৰেকৰ্ডিং হ'লে পূজাত বা বিহুত সেই গানবিলাক আহি যায়। আহিলে ফুটনিক শ্ব'ত এঘণ্টামান বজায়, এঘণ্টামান বজায়, সেই গানখিনি শুনিবৰ কাৰণে যাওঁ, আড্ডাও মাৰোঁ আৰু সেই নতুন গানো শিকোঁ, তাত শুনো, শুনি পেলাই আমি তেনেকৈ সময়খিনি পাৰ কৰোঁ। আচ্ছা, এনেকৈ থাকোঁতে তাত ৰমেন চৌধুৰী আহে, ৰমেন চৌধুৰী আমাৰ বিশিষ্ট সংগীত পৰিচালক, তেওঁ আহে। তেতিয়া আমি গোটেইখিনি লগ লগে ভাবিলোঁ যে এনেকৈ থকাতকৈ এটা যন্ত্ৰ সংগীতৰ গ্ৰুপ নকৰোঁ কিয়, ৰমেন চৌধুৰীয়ে একৰ্ডিয়ান বজায়, ময়ো সেই তবলা বা বংগো বা বজাওঁ, আমাৰ বহুতে নাজানে কুলবৰুৱা হাৰণ গীটাৰ বজায়, গতিকে মেলোডিকাৰ ফৰ্ম হৈ গ'ল তেনেকৈ। অৱশ্যে তাৰ আগতে আমি অকণমান অৰ্থ প্ৰয়োজন আছে, গতিকে সেইখিনি গোটাবৰ কাৰণে আমি এখন পাতিছিলোঁ, য'ত মানে আমাৰ শ্বিলঙৰ পাৰ্চিৰে চৌধুৰী বিশিষ্ট মেণ্ডলিন বাদকৰ সংগীত পাৰ্চলত তেওঁ আহি পেলাই মেণ্ডলিন বজাইছিলে, গতিকে তেনেকৈ আমি মেলোডিকা গঠন কৰিলোঁ। সেই মেলোডিকাত ষাঠি শেষৰ পৰা নাই, আপোনালোকে মেলোডিকাৰ যিটো দল, আপোনালোকে ইতিমধ্যে বহুকেইজন শিল্পীৰ নাম ক'লে, সেই দলটোৱে আপোনালোকে বিভিন্ন স্থানত পৰিৱেশন কৰিছিল? আমি যন্ত্ৰ সংগীতৰ লগে লগে কুলবৰুৱাই মানে কেইবাটা মোক দুটা ভাগ, এটা হ'ল গান গাওঁ আৰু হাৱান গীটাৰ বজাওঁ, আৰু কেতিয়াবা এই ইনষ্ট্ৰুমেণ্ট তবলা, মানে তবলা নহয় কংগো চংগো বজাওঁ, আৰু অতুলেটো একদম ৰাণা বৰকটকী আছিল, ৰণেন বৰগাঙী তেওঁ গুৱাহাটী ৰেডিঅ' ষ্টেচনৰ ষ্টাফ আছিল, এনেই মাজে মাজে আহে, কিন্তু মানে দাদা এটা কথা আমি ক'ব পাৰোঁ নেকি, যে 70ৰ দশকৰ আমাৰ আৰম্ভণিতে পাণবজাৰৰ এখন হোটেলৰ আড্ডাত যি মেলোডিকা আপোনালোকৰ গঠন হ'ল, সেই ইমান দৃঢ় সংগঠক আছিল, সংগঠন আছিল, সাংগীতিক দল আছিল, সেই দলটোৰ পৰা বহুকেইটা কালজয়ী গীত সৃষ্টি হ'ল বুলি আমি ক'ব পাৰোঁ নেকি, দলটোৰ আড্ডাত বা দলটোৰ পৰিৱেশ গীত ঠিক নহয় কিন্তু কম্পজিশ্যন কিছু, এই যেনে লোকসংগীত হয় এনেইতো জনপ্ৰিয় গীতবিলাক বজোৱা যায়, তাৰ লগতে কিন্তু আমি লোকসংগীতৰ আধাৰত একোটা মানে মিউজিক মানে এটা হেৰি কম্পজিশ্যন সেইটোও আমি বজাইছিলোঁ লগত। আৰু এটা কথা, আমি মেলোডিকা হিচাপে এটা আমি বিশেষ কাম এটা কৰা হ'ল, সেইটো হ'ল বিভ্ৰাট, যিখন ছবিলে ফণীতাল বিভ্ৰাট, সেইখন কিন্তু ডাইৰেক্টৰ আছিল, সেইখন মেলোডিকাৰ বেনাৰতে সংগীত পৰিচালনা বুলি মেলোডিকা হিচাপে গৈছিল, সেইটো কিন্তু আমাৰ সেই আমাৰ অনুষ্ঠানটোৰ এটা বিশেষত্ব হয়। সংগীত হয়, সংগীত পৰিচালনাৰ কথাটো যেতিয়া আহিলে 78-79 চন সেই সময়খিনিতে এটি সংগীতৰ জুতি গঠন হৈছিল, আৰু সেই সংগীতৰ জুতিটো হ'ল কুল অতুল সাংগীতিক জুতি, আৰু এই আপোনালোক দুজনৰ যি জুতি অতুল কুল বা কুল অতুল সাংগীতিক যিটো জুতি, সেই জুতিটোৱে আপোনালোকে আমাৰ সকলোৰে শ্ৰদ্ধাৰ পুলক গগৈ ডাঙৰীয়াৰ এখন বিখ্যাত কথাছবি, সেই কথাছবিখনৰ কথা ক'লে যিসকল দৰ্শকে সেই কথাছবিখন চাইছিলে তেখেতসকলৰ চাকে মনত পৰি যায় সেই কথাছবিখন, আৰু সেই কথাছবিখন আছে শ্ৰীমতী মহিমাময়ী। এখন মোৰ দ্বিতীয় ছবি যিখন মই কৰিছিলোঁ শ্ৰীমতী মহিমাময়ী, কুল মোৰ ওচৰতে থাকে, মই ৰাস্তা ইপাৰে থাকোঁ আৰু তেওঁ ইফালে থাকে ঘৰত, গতিকে আমাৰ দেখা দেখি হৈ থাকে প্ৰায়, মিহিৰ বৰদলৈ লগত থাকে আমাৰ লগত প্ৰায়। তেতিয়া মই যেতিয়া ফিল্মখন কৰিম বুলি ক'লোঁ, তেতিয়া কুল বৰুৱাই মোক ক'লে যে এইবাৰ আমি আপোনাৰ ছবিত মই মিউজিক কৰিম, মই ঠিক আছে কৰিব নহ'লে, কৰা যদি কৰিব, কিন্তু কি কৰিব বুলি নাজানো নহয়, তেনেহ'লে আলোচনা কৰিব লাগে, মই কৰিম বাৰু। তেতিয়া মই গল্পটো তেওঁলোকক থুনমুখীয়া সেইটো ক'লোঁ, গল্পটো কোৱাৰ পাছত এইটো লক্ষ্মীনাথ ফুকনৰ খুব বিখ্যাত গল্প, লক্ষ্মীনাথ ফুকনৰ খুব ভাল গল্প লিখিছিলে, লক্ষ্মীনাথ ফুকন হৈছে আছাম ট্ৰিবিউনৰ প্ৰথম এডিটৰ, আৰু তেওঁৰ আণ্ডাৰতে আছাম ট্ৰিবিউনৰ গোটেই বস্তুকৰি কামখিনি চলে তেতিয়া, মানে নিউজ পেপাৰখনত, আৰু সেই সময়ত নিউজ পেপাৰৰ এডিটৰ আছিলে সতীশ কাকতি, গতিকে মই তাত জইন কৰিছিলোঁ আছিলোঁ, গতিকে লক্ষ্মীনাথ ফুকনৰ লগত মোৰ এটা পৰিচয় হৈছিলে তেখেতৰ লগত, আৰু তেখেতৰ গল্প যেতিয়া পঢ়িছিলোঁ তেতিয়া এটা গল্প পাইছিলোঁ নাম মহিমাময়ী, আৰু সেই গল্পটো মোৰ
চৰিত্ৰটো ভীষণ কৃপণ আছিলে, মানে কৃপণ এগৰাকী মহিলা তেওঁৰ লাইফৰ ওপৰত। তেতিয়া সেইখনৰ ওপৰতে মই ছবিখন কৰিবলৈ ল'লোঁ আৰু স্ক্ৰিপ্টখন কৰিলোঁ। কিন্তু স্ক্ৰিপ্টখনত মোক বেছি সহায় কৰি দিছিলে মহেন্দ্ৰ বৰঠাকুৰে, আৰু কুলৰতলক মই মিউজিকৰ কাৰণে ক'লোঁ। কুলৰতলক এটা বছৰ দিছিলে কুলবৰুৱাই, ক'লে যে মোৰ লগত কিন্তু আৰু এজন ল'ৰাই কৰিব, আমি একেলগে সেইবিলাক কৰিম, নামো অতুল মেধি। মই বোলো শংকৰ জয়কিশন জোকালো এতিয়া, কৈছে নহয় আমি কুল অতুল বুলি কৰিম। মই ঠিক আছে, তেতিয়া মই বিচিত্ৰটো বুজাই দিলোঁ যে প্ৰথম ছবিখনৰ কৃপণ মানুহজনীক মই এষ্টাব্লিছ কৰিমেই। তেওঁৰ সৰু সৰু ল'ৰা ছোৱালী যিকেইটা আছে, তেওঁৰ ভাগিনীয়েক এটা আহিছিলে, সেই ভাগিনীয়েকে সিহঁতক গল্প কৈছে, কাহিনী কৈছে, সাধুকথা সাধুকথা কৈছে। কাৰণ পঢ়ি থকা অৱস্থাত মানে মামা সাধু কোৱা বুলি কৈ আছিলে, তাৰ সাধু এটা কৈছিলে যে নীলা আকাশত পৰি আছিলে এজনী, সেই পৰি নামি আহিছিল। নীলা আকাশৰে ৰূপোৱালী পৰি জীয়াৰে দুখনী পাখি আলফুলে উৰি আহে, লগতে তৰাৰে জাকি, লগতে তৰাৰে জাকি। অসমীয়া ছবি উদ্যোগটোত সেই কথা ছবিখনে সঁচাকৈ আজি দিনটোলৈকে এক বিশেষ স্থান দখল কৰিছে সকলোৰ মনত, থাকে ছবিখন। আৰু সেই শ্ৰীমতী মহিমাময়ী ছবিখনে হওক, আৰু তাৰ পাছত শাৰদ সাদৰী সাদৰী বুলি এখন কথা ছবি আছিল, সেই কথা ছবিখনত এই দুজন ব্যক্তিয়ে সংগীত পৰিচালনা কৰিছিল। আৰু তেতিয়া এই দুজন ব্যক্তি কুল অতুলৰ যি সাংগীতিক জুতি, সেই জুতিটো আপোনালোকক গঠন হৈছিল। কেনেকৈ কাম কৰিছিল আপোনালোক দুজনে? আচলতে আমি প্ৰথমেতো লগৰ সুৰ কৰে, ময়ো সুৰ কৰোঁ, আৰু ৰেডিঅ'ত আমি তেতিয়া পাঁচটা গান গাব লাগে, জেনেৰেল ব্ৰডকাষ্টত গানৰ টানা টানি হয়, গতিকে আমি নিজে নিজে সুৰ কৰোঁ। কুলৈ এবাৰ গোৱা গানটো মই আকৌ এবাৰ গাওঁ, সেইটো মোৰ কাৰণে নতুন হৈ যায়, বা মই এবাৰ গোৱা গানটো যথেষ্ট গানৰ চৰ্চা হয়। আৰু এটা হৈছে আমাৰ সেই গানবিলাকৰ পৰা আমাৰ এটা সুবিধা হ'ল কি, পিছৰ পৰ্যায়ত আমি যেতিয়া ছবিৰ গীতৰ কাৰণে সুৰ কৰোঁ, এই আমি গম পাওঁ যে কোনটো গান ভাল লাগিছে তেনেকুৱা ধৰণে, তাৰ পৰা বাছি বাছি উলিয়াই সেই সুৰবিলাক কিন্তু আমি ছবি জগততো আমি তেনেকে প্ৰয়োগ কৰিছোঁ। সেইটো এটা আমাৰ সেইফালৰ পৰা আমি এটা লাভৱান হৈছোঁ, এক নম্বৰ কথা। আৰু আমি দুটা কুল অতুল হোৱাৰ আগতে আমি কেইখনমান ড্ৰামাটো আমি দাদা আপোনালোক দুজনৰ একক যি সংগীত পৰিচালনা, এয়া টিভি চিৰিয়েলে হওক বা চিনেমাই হওক বা নাটক হওক, আমি সেই কথা পাতিম। কিন্তু প্ৰথমতে আমাৰ এই কুল অতুল শিলপুখুৰীতে আমি গোটেই আড্ডা মাৰোঁ, আৰু আড্ডাটো মানে পুলক গগৈৰ ঘৰ, পুলক গগৈৰ মানে দিনটোত ধৰক ৰাতিপুৱা হওক বা গধূলা হওক, আমি এটা বেলা নোহোৱাকে নাযাওঁ, আৰু মানে যাওঁৱেই প্ৰতিটো দিনেই। গতিকে পুলক গগৈৰ লগতো এটা আমাৰ এটা বেলেগ সম্বন্ধ, মানে একেবাৰে মানে যিকোনো সময়তে লগ পাওঁ। গতিকে যেতিয়া পুলক গগৈ ক'লে যে এখন মই চিনেমা কৰিম, এইবাৰ কিন্তু মিউজিক আপুনি কৰিব লাগে, প্ৰথমতে আপুনি বুলি ক'লে মই আপুনিটো কেনেকুৱা কথা, অকলে মই নকৰোঁ, কাৰণ আমি অতুলে মই আমি সদায় একেলগে থাকোঁ, এইটো কথা নহ'ব, ঠিক এইটো মানে আৰম্ভণি বোলে তেনেহ'লে কি কৰিম, ফুলক গৈ গ'লে চব কুল বৰুৱা অতুল মেধি বুলি নিদিওঁ নামটো, কুল অতুল বুলি দিম,
সেইটোৱে পুলক গগৈ মানে আমাক স্থাপন কৰিলে যে সংগীত পৰিচালক হিচাপে কুল উতুল, এনেকে যিটো তপন আছিলে সেইটো বেনাৰত কুল উতুল হিচাপে আমি প্ৰথম আমাৰ প্ৰতিষ্ঠা লাভ কৰিছিলো। কাগজত যে কুলবুৰা উতুল মেধি সংগীত বুলি পেলাই, তাৰপিছত তেওঁ কলে যে কুলবুৰা উতুল মেধি দীঘল হৈ যায়, আমি কুল উতুল কৰি পেলাওঁ। আৰু আমাক মানে ইমান সেইখিনি সময়ত আমাক এই প্ৰেছৰ মানুহে হওক বা হেৰি মানে আমি প্ৰায়বিলাক অনুষ্ঠানলৈ যাওঁ, চবে ভালকে চিনি পায়, গতিকে সেইফালৰ পৰাও আমাৰ মানে এনেকুৱা ঘৰুৱা সম্বন্ধ, প্ৰেছৰ মানুহ কেইজনে তেনেকুৱা ভাবিছিল যেনেকে পবিত্ৰ ডেকা নাম ল'ব লাগিব, তেওঁ কি কুল বৰুৱা উতুল মেধিয়ে কুল উতুলকে হ'ব দিয়ক, কুলকে ঠিকেই কৰিছে এই দুজন ব্যক্তিৰ কাৰণে আচলতে মানে ইমান আমাৰ ঘৰুৱা এটা পৰিৱেশ আমাৰ মাজত আছিলে। সেইখিনি আমাৰ কাৰো হেৰি নাছিলে দেই যে অমুকে মিউজিক কৰিছে তমুকে কৰিছে, আমি সকলোৱে মানে যিকোনো হেৰিতে, আৰু এই বিষয়ে আমি যেতিয়া ৰমেন বুঢ়াহঁতৰ কথাবিলাকতো খুব মানে আমি গমেই পালোঁ কেনেকুৱা এজন পৰিচালক, সেইবিলাক শুনি শুনি আমিও তেনেকে আগবাঢ়ি গলো। আচলতে তেতিয়া মানে যিসকলে খুব অন্তকৰণে সংগীতৰ চৰ্চা কৰি আছিলে, সেই গায়কীতে হওক বা গীতিকাৰ হিচাপে বা সুৰকাৰ হিচাপে, সকলোৰে মাজৰ সাংঘাতিক এটা আন্তৰিক মনোভাৱ আছিল, আৰু সেই আন্তৰিক মনোভাৱৰ বাবে আপোনালোকে এটা সাংঘাতিক শক্তিশালী গোট আছিল, মানে টিম ৱৰ্ক যেটো কয়, টিম ৱৰ্ক, টিম ৱৰ্ক হয়, আৰু সেই টিম ৱৰ্কটোৰ কাৰণে খুব সুন্দৰ সুন্দৰ সৃষ্টিবিলাক আছিল। হয় অতুলে, আপুনি আপুনি নিজাভাৱীয়াকৈ কেইবাখনো ধাৰাবাহিক চলচ্চিত্ৰত আপুনি সংগীত পৰিচালনা কৰিছে? মই চিৰিয়েল প্ৰথমতে এককভাৱে কেইবাখনো কৰিলোঁ, তাৰ মাজত উল্লেখযোগ্য হ'ল এখন জোনাকৰ বৰষুণ আৰু এখন জঞ্চ মহলীয়া কাল ৰত্ন আৰু হেৰি পুলকৰ হেৰিয়া জোনাকৰ বৰষুণ আৰু কেইখনমান কৰিছিলোঁ, এই দুখন উল্লেখযোগ্য। গতিকে এই দুখনৰ মই এককভাৱে কৰিলোঁ, তাৰ আগতে আমাৰ কুল বৰুৱাই কৰিছে লহৰ আৰু নামঘৰীয়া নামঘৰীয়া সেয়া, আৰু তাৰপিছত মোক পুলক গগৈ ক'লে যে এটা কথা হেৰি মই এটা প্ৰজেক্টৰ কথা ভাবিছোঁ বোলে কি এনেকৈ ছবি এখন মই প্ৰযোজনা কৰিম, আপুনি সংগীতটো দায়িত্বটো আপুনি ল'ব। তেতিয়া মই অকণ চিন্তা কৰিলোঁ কথাটো, আমি দুইজনে একেলগেই কৰি আছোঁ, তাৰপিছত লগে গ'লে আপুনি চিন্তা কৰিব নালাগে, পিছৰ পৰ্যায়ত আমি কুলৰ পৰা আমি ব্যৱসায় কৰিম। গতিকে তেনেকৈ এই মৰম নদী গাভৰ গাত সেইখন বম্বেত ৰেকৰ্ডিং হৈছিলে। আকাশে বতাহে নে মাতে কিয় কি কৰো কি কৰো নে জানো কিয় যে এনে হ'ল নে জানো কি কৰো কি কৰো নে জানো কিয় যে এনে হ'ল নে জানো Thank you.
আৰু তাৰ পিছৰখন হ'ল পত্নী, সেইখন ইয়াতে ৰেকৰ্ডিং হৈছে। গতিকে এই দুখন ছবি এককভাৱে মই কৰিছিলোঁ আৰু চিৰিয়েল দুখন সেইখন। মানবেন্দ্ৰ বৰুৱাৰ আছিল লহৰখন, মানবেন্দ্ৰ বৰুৱাই পৰিচালনা কৰিছিলে। আৰু সেই দুখন মানে সেই ঠিক তেনেকে আৰু মানে এনেকুৱাকে কৰা হৈছিলে যে যোনে আমাক যিগৰাকী প্ৰডিউচাৰ আহিছিলে প্ৰযোজনা, তেখেতসকলে ক'লে যে আপোনালোকে এইবাৰ জুতিটো ভাঙি দিওঁ, আপোনালোকে বেলেগ বেলেগে কৰি চাওকচোন পাৰেনে নোৱাৰে। সেইটো কিন্তু হেৰি নহয়, তেওঁলোকেও কিবা মানে এটা আশা কৰিছে যে অকলে অকলে এওঁলোক কিয় ইমানখিনি কৰি আহিছে সদায়, এইবাৰ এনেকৈ কৰকচোন বাৰু। সেই ঠিক তেনেকুৱা এটা পৰীক্ষা মানে এককভাৱে যিটো আত্মবিশ্বাস সেইটো মানে আমি সেইটো প্ৰতিষ্ঠা কৰা হ'ল এফালৰ পৰা চাব গ'লে। কিন্তু তাৰপিছত আৰু আমাৰ তেনেকে চিনেমা হোৱা নাই, ফুল গগৈও অলপমান তেখেতৰ সুখৰ কাৰণে অলপমান থমকি ৰ'বলগীয়া হ'ল। আৰু আৰ্থিক এটা কথা, আজিকালি প্ৰডিউচাৰৰ কথাও বহুত কথা থাকে, কিন্তু এতিয়াও আমাৰ এতিয়া তেওঁ এটা কিছুমান এতিয়া কৰি কৰিম বুলি কৈ আছে, আকৌ সেই আগৰ আকৌ আমি কুলৌটল হিচাপে আকৌ ভূমিকা মাৰিম বুলি ভাবিছো। খুব আপোনালোকৰ লগত যেতিয়া কথা পাতো তেতিয়া সেই 60 দশক আৰু 70 দশকলৈ আকৌ ঘূৰি যাব মন যায়। খুব গঠনমূলক চিন্তাধাৰাৰে কামবিলাক কৰিছিলে তেতিয়া। আজিৰ যিখিনি সুবিধা সংগীতৰ ক্ষেত্ৰখনত কাম কৰিবলৈ, তেতিয়া সেই সুবিধাখিনি আজিৰ পৰিমাণত যথেষ্ট কম আছিল যদিও মানুহৰ কিবা এটা কাম কৰাৰ প্ৰয়াসটো সাংঘাতিক দৃঢ় আছিল নেকি, মোৰ এনেকুৱা লাগে। দৃঢ় আৰু ঘৰুৱা সম্পৰ্ক আছিল, মই এতিয়া সেই কথাখিনি আকৌ আপোনালোকৰ পৰা জানিব বিচাৰিছো। 60 দশক আৰু 70 দশকত আমাৰ অসমৰ সাংগীতিক ক্ষেত্ৰখনৰ সংগীত চৰ্চা, সংগীত সৃষ্টি, সংগীত পৰিৱেশনৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো কেনেকুৱা আছিলে? মানে কি ক'ম, এইটো মানে আটাইতকৈ ভাল লগা পৰিৱেশ এটা আছিল যদিহে এই 60, 70, 80লৈকে আছিলে, 80লৈকে বুলি ক'ব পাৰি, এটা সাংগীতিক পৰিৱেশ আছিলে। আৰু সেইখিনি সময়তেই আমি বিভিন্ন গীত, আমি বহু শিল্পীৰ, স্বনামধন্য শিল্পীৰ গীত শুনিবলৈ পালোঁ, সুবিধা পালোঁ। আৰু বিশেষকৈ এই ক্ষেত্ৰত সেইখিনি সময়ত টিভি নাছিলে, কিন্তু একমাত্ৰ আমাৰ আছিল ৰেডিঅ', অনাতাঁৰ কেন্দ্ৰ। আৰু সঁচা কথা ক'বলৈ গ'লে এই অনাতাঁৰ কেন্দ্ৰই আমাক অসমৰ ৰাইজৰ, শ্ৰোতা ৰাইজৰ মাজত আমাক চিনাকি কৰি দিলে। আৰু আমিও সেই সময়ত আমি যথেষ্ট সৌভাগ্যৱান যে কেশৱ মহন্ত দেউ, তাৰপৰা নিৰ্মলপ্ৰভা বাইদেউ, লক্ষ্যহীৰা দাস, ডক্টৰ লক্ষ্যহীৰা দাস, ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ, হীৰেণ ভট্ট দাস, এইসমূহ হেমন্ত দত্ত, কিমান এইসমূহ ডাঙৰ গীতিকাৰ আমি সেই সময়ত তেওঁলোকৰ গানবিলাক আমি গাব পাৰিছিলোঁ। ভৰা
কামনারে জোর দেহা ভরা কামনারে জোর বরখুনে নুমা বজে সুই হাওলে কই তাকে জিরি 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 পরখানা বিসে গুজরি গুমরি বুকুরে বাতরি কলে দাওরে মাতিলে সা মাতিয়ে উলাহে বড় খাহা বতিলে মরমি তোমাকে পাই গুজরি গুমরি বুকুরে বাতরি কলে দাওরে মাতিলে সা মাতিয়ে উলাহে বড় খাহা বতিলে মরমি তোমাকে বিজুলি কোলে কি তুমি পাখি আকাশে একাকার হয় মরম আহে বরখা রূপে মরম আহে বরখা রূপে হিয়াকে উপসা জিরি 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 আমি সেইফালৰ পৰা আমি সাংঘাতিক মানে সৌভাগ্যৱান গতিকে সেইফালৰ পৰা চাব গ'লে আজি অকণমান আমি অলপ খালী খালী লাগে সাংঘাতিক কথা আপুনি ইতিমধ্যে আপোনালোকে কেইবাজনো আমাৰ মানে কেনেকুৱা আমি সেইবিলাকৰ একচুৱেলি সঁচা কথা ক'বলৈ গ'লে তেখেতসকলৰ গীতে আমাক আমাৰ সাংগীতিক পৰিক্ৰমা যিটো আমাৰ যিটো সাংগীতিক হেৰিটো ভাৱ তাত কিছু আমাক উঠাই দিলে তেখেতে আমাক এটা স্তৰ দিলে কাৰণ তেখেতসকলক নাপালে হয়তো আমি সিমানবোৰ নাপালোঁ কিন্তু আৰু প্ৰত্যেকে প্ৰত্যেকজন গীতিকাৰ সুৰাকাৰে আমাক ব্যক্তিগতভাৱে জানিছিলে মই সেই কথাটোৱে আপোনালোকক সুধিব মন গৈছে নিৰ্মল প্ৰভা বৰদলৈ বাইদেৱে হওক আমাৰ সকলো শ্ৰদ্ধাৰ কেশৱ মহন্ত ডাঙৰীয়াই হওক কেশৱ মহন্ত ডাঙৰীয়াই হওক হিৰুদা কনিষ্ঠ বা জ্যেষ্ঠজনলৈ তেখেত হিৰুদা শ্ৰদ্ধা হীৰেণ ভট্টাচাৰ্য ডাঙৰীয়া তেখেতেই হওক এই ব্যক্তিসকলৰ যি সৃষ্টি শব্দৰ যি গাঁথনি আৰু সংগীতৰ যি লহৰ তেখেতসকলৰ গীতত সেয়া কোনেও কেতিয়াও পাহৰিব নোৱাৰে এতিয়া আপোনালোক দুগৰাকী সুৰকাৰ হিচাপে আপোনালোক দুগৰাকী কণ্ঠশিল্পী হিচাপে মই এটা কথা আপোনালোকৰ পৰা জানিব বিচাৰিছো সেই সময়ত এজন গীতিকাৰ এজন সুৰকাৰ এজন সংগীতশিল্পী এজন কণ্ঠশিল্পী আৰু এজন সংগীত ব্যৱস্থাপক এই চাৰিওজনৰ মাজৰ সম্পৰ্কটো কেনেকুৱা আছিল আৰু আজি যিবিলাক গীত শুনি আমি সদায় গুণগুণাই থাকে সেয়া ৰুদ্ৰ বৰুৱাদেৱৰ নামো মনলৈ আহে পুৰুষোত্তম দাসৰ নামো মনলৈ আহে কাৰ কথা ক'ম কিমানজনৰ কথা ক'ম নহয় জানো এই যে এটা মালা এডাল এধাৰি মালা বুলি যদি ধৰোঁ এটা যদি গোট বুলি ধৰোঁ আপোনালোকে কেনেধৰণৰ পৰিৱেশ পাইছিল গীতটো সুৰ কৰোঁতে গীতিকাৰজনে কেনেধৰণৰ নিৰ্দেশনা দিছিল গীতটি আপোনালোকে গাওঁতে সুৰকাৰজনে কেনেধৰণৰ নিৰ্দেশনা দিছিল আৰু আপোনালোকে তেওঁলোক দুজনক মানি পেলাই কেনেধৰণৰ নিৰ্দেশনা আপোনালোকে গ্ৰহণ কৰি আপোনালোকে সেই গীতবিলাকত কণ্ঠনি কৰাইছিল অঁ এতিয়া কি হয় আমি সাধাৰণতে ৰেডিঅ'ৰ কাৰণে আমি বহুত বেছি কৰিছোঁ এতিয়া স্কুলৰ যেতিয়া প্ৰগ্ৰেম থাকে মোৰ যেতিয়া প্ৰগ্ৰেম থাকে আমি গান বিচাৰি যাওঁ কেতিয়াবা সুৰ কৰা থাকে সুৰতো লিখাওঁ আৰু কেতিয়াবা গান আনিও আমি সুৰ কৰোঁ আৰু কথাবিলাক এনেকুৱা আছিলে আমি আলোচনা কৰিছোঁৱেই যে কেতিয়াবা মানে গীতিকাৰৰ কথাও আমাক অনুপ্ৰাণিত কৰে এইসকল গীতিকাৰ যি নাম ললোঁ আমি অনুপ্ৰাণিত কৰে সুৰ কৰিবৰ কাৰণে আগতে হয়তো ভবা নাই কৰাৰ কথা গানটো পৰাৰ লগে লগে আমাৰ এটা সুৰ কৰাৰ কাৰণে এটা অনুপ্ৰেৰণা আহি যায় সেইটো গ'ল মানে এনেই যেনে সাধাৰণভাৱে গীত এটাৰ সৃষ্টিৰ কাৰণে আৰু ছবি কথাটো অকণমান বেলেগ ছবিৰ পৰিচালকে এটা ছিকুৱেঞ্চ দি দিয়ে যে এইটো এইটো পৰিৱেশত এনেকৈ এনেকৈ গীত এটা লিখিব লাগিব অসুৰটো সেইধৰণে হ'ব Mm-hmm.
কি এই ভাবৰ আদান প্ৰদানটো, ভাবৰ আদান প্ৰদানটো থাকিলে এটা মই ভাবোঁ সেই সৃষ্টিখিনি বেলেগ বেলেগ আৰু এনেই এতিয়া মেকানিকেলি কিছুমান কৰিলে সেই সৃষ্টিটো অকণমান বেলেগ, গতিকে সেই ধৰণৰ আমাৰ অনুভৱটো সেই ধৰণে সঁচাই এই ঠিক উঠলি কোৱা কথাটোৰে যে মই আগতেও কৈছোঁ যে আজি যদি মই কেশৱ মহন্ত ছাৰৰ ওচৰলৈ যাওঁ তেখেতে মোক কেনেকুৱা ধৰণৰ গীত দিব সেইটো মই সাৱধান হৈ যাওঁ, কাৰণ তেখেতে ৰচনাৰ কথাখিনি বেলেগ আৰু সেই হিচাপে মোক ঠিক তেনেকুৱা ধৰণৰ গান এটা দিয়ে। আৰু নিৰ্মল প্ৰভাৱৰ বাইদেউতালৈতো ক'বই নালাগে, ইমান ৰোমেণ্টিক মানুহগৰাকী, গতিকে ঠিক তেনেকুৱা গান তাৰ লগা হ'লেই নিৰ্মল প্ৰভাৱ বাইদেউলৈ মনত পৰে আৰু বাইদেউৱে মানুহ দেখিলেই গম পায় আৰু সুৰটো শুনিলেই তেখেতৰ কলমৰ আগেদি শব্দ মানে ওলাই আহে। আৰু হিৰুদাৰ কথা ক'বলৈ গ'লে, হিৰুদাৰ কথাটো ক'বলৈ গ'লে বহুত ক'ব লাগিব, তেখেতৰ কথা কৈ শেষ কৰিব নোৱাৰি। আৰু তেখেতৰ মানে কি, আমি অতুলে ময়ে তেখেতৰ ৰচনাটোলৈ নাচাওঁ, ছন্দ আছেনে নাই এইটোলৈ কথা নাই, তেওঁ গানটো পালেই আমি সুৰ কৰিবলৈ আৰম্ভ কৰি দিওঁ। কিন্তু বহু গীত আছে, তেওঁৰ বহু গীতকেইটা আছে যিবোৰৰ কেইটাত ছন্দ বিচাৰিব নালাগে, বিচাৰিব নালাগে, মানে এনেকুৱা শব্দৰ ভঁৰাল এনেকুৱাকৈ নিক্ষেপ কৰে যে সেইবোৰ পাছত আমি মানে তাক সলনি কৰাৰ আমাৰ কোনো ভাষা নাথাকে, গতিকে ঠিক তেনেধৰণে আমি হিৰুদাৰ গানবিলাক কৰিছিলোঁ আৰু প্ৰতিগৰাকী গীতিকাৰৰ গীত ঠিক তেনেকৈ পাইছিলোঁ। আৰু সেয়ে আমি চাগে আমাৰ জীৱনত আমি কিবা অকণমান গীতৰ মানে সাহিত্যলৈ যেন কিবা অকণমান বৰ কিঞ্চিত হ'লেও আমি অলপমান আমাৰ ব্যক্তিগত হৈছে আমি লাভৱান হৈছোঁ। চকুত
হাতে কোলা কাজল উঠত রঙা রং চুলি দে চড়াই বা তাতে কিনো মোরে দেহি কোতে মরুব দেখি দেহি দুখে লাগে মোরে দেহি কোতে মরুব দেখি দেহি দুখে লাগে একুশ দুখুশ তোয়ানো কোনো অভিমানী জোয়ানো কোনো বেয়া পালে কি যে করু দেহি সচা কথা কলো সচা তো নেকান্দিবা বেয়া দেখি মুখ হল পাচি ও নহয় যেন ফুলা লুচি নেকান্দিবা বেয়া দেখি মুখ হল পাচি ও নহয় যেন ফুলা লুচি আয়ৈ দেহি আৰু নকৈ চৈ কাণত ধৰো আয়ৈ দেহি আৰু নকৈ চৈ চৈ কাণত ধৰো ঘৰতে আপুনি আগতে এবাৰ ক'লে চিৰাজ কথা ছবিখনক সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ গীতৰ যি শব্দ যি দুটা গীত সেই দুটা গীতে আপোনাৰ সাংগীতিক জীৱনত বহুতো প্ৰভাৱান্বিত কৰিছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা সংগীত সূৰ্য অসমৰ সংগীত সূৰ্য সংগীত শিল্পীৰ জীৱনত এইজন ব্যক্তিৰ আশীষ আছে আপোনালোক দুজনৰ সাংগীতিক জীৱনত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ কেনেধৰণৰ প্ৰভাৱ আছে আমিতো ক'লোৱে ভূপেন দাক মইতো ব্যক্তিগত হিচাপে তেখেতক চিনি নাপালোঁ যে এইজনেই ভূপেন হাজৰিকা সেই কথা ক'লোৱে আৰু তেখেতৰ গানেৰে আৰম্ভ কৰিছোঁ মোৰ জীৱনৰ প্ৰথম গীত আৰু অতুলে আমি যেতিয়া ইয়াত গুৱাহাটীলৈ মই আহিলোঁ তেতিয়া অতুলৰ লগত অলপ চিনাকি হ'লেই আৰু মেলোডিকাৰ থ্ৰুৰে যেতিয়া ভূপেন দা আমাৰ বিভিন্ন অনুষ্ঠানলৈ আমি যেতিয়া সংগত কৰিবলৈ যাওঁ তেতিয়া আৰু এটা বেলেগ পৰিৱেশ সেই তেনেকে ভূপেন দাক আমাৰ সুধাকণ্ঠৰ লগত সহযোগ কৰিবলৈ যাওঁতেও চাকে শিকা হয় নহয়নে শিকা হয় তেওঁ মানে কি ক'ম ভূপেন দাৰ কথা উঠিলে কোৱাচোন আমি মানে যিহেতু আমি বজাওঁ গাওঁ গতিকে তেখেতৰ শব্দৰ প্ৰকাশ সুৰৰ প্ৰকাশ বা পৰিৱেশন সেইটো মানে কোনো সেইটো মানে শিকিবলগীয়া কিন্তু আমি শিকিব পৰা নাই হয়তো সেইটো মানে ভাৰতবৰ্ষত প্ৰথম বোধহয় তেওঁ মোৰ বোধেৰে কোৱাকৈ কৰা শুনিছোঁ আমি মই যেতিয়া তবলা বজাই ফুৰিছিলোঁ তেখেতৰ লগত এটা সময়ত এই ভূপেনদাৰ লগত যে এই ভূপেনদাই একমাত্ৰ শিল্পী ভাৰতবৰ্ষৰ যে থিয় হৈ গান ষ্টেজত বহি গোৱা শুনা নাই বহি গোৱা আমি দেখা নাই দেখা নাই আজিলৈকে দেখা নাই আৰু অন্যান্য প্ৰদেশতো আমি কথা বোলে শুনিছোঁ মানুহ লগ পালে যে বোলে থিয় হৈ এইটো গোৱা মানুহতে এওঁকে দেখিলোঁ ভূপেনদাই একমাত্ৰ শিল্পী যে থিয় হৈ গায় গান গতিকে এই ধৰণৰ পৰিৱেশনা গীত পৰিৱেশনা গতিকে শিকিবলগীয়াতো তেওঁ এটা ডাঙৰ অনুষ্ঠান অনুষ্ঠান শিকি সেই কৰিব নোৱাৰি কিন্তু আমি শিকিব পৰা নাই নিশ্চয় গতিকে আমি উপলব্ধি কৰোঁ বলিবলগীয়া আৰু আমাৰ তেখেতৰ বিষয়ে ক'লেতো আৰু শেষ নহয় শেষ নহয় শেষ নহয় সাধাৰণতে যেতিয়া আমি প্ৰগ্ৰেম কৰিবলৈ যাওঁ তেওঁ এই এম্বেচাদৰ গাড়ী তেতিয়া এম্বেচাদৰৰ ফ্ৰণ্ট ছিটৰ মানে ড্ৰাইভাৰৰ লগত লিফ্টত বহে তেওঁ যেতিয়া মানে আৰু কিতাপ এগাল লৈ যায় পঢ়া শুনা কৰে যথেষ্ট ৰাস্তাত আমি হেৰিলে উজনিলৈ যাম তেতিয়া তেওঁ পঢ়ি যাব পঢ়ি যাব বিভিন্ন ধৰণে আমি তেতিয়া সেই পিছত পিছফালে আমি বহোঁ জয়ন্ত হওক মই হওক কুলবৰীয়া হওক এনেকৈ টোপনি টোপনি মাৰি যাওঁ কিন্তু ভূপেন দা পঢ়ি যায় সেইৰকম আৰু আৰু যে দীঘলীয়া ৰাস্তা হৈছে যে এই ল'ৰাকেইটা অকণমান হেৰি হৈছে নেকি বৰ হৈছে নেকি অলপ ফুচৰি কৰিব লাগে এনেকুৱা ধৰণৰ কিছুমান খুব মানে খুহুতীয়া কথা সাংঘাতিক ৰসিকটো নতুন কিবা গান লৈ গ'লে আৰু এটা নতুন যদি কিবা গান লৈ যায় তে কয় আজি এটা নতুন গান লৈ আহিছোঁ এই জমিব নে গানটো বাৰু আপোনালোকৰ লগত আলোচনা মানে ভায়ো নাই সৰুৰ লগত সৰুৰ লগত আমি মানে একদম ইমান বন্ধু মানে
ভূপেন দা পাহৰি যোৱা যায় যেতিয়া বয়স পাহৰি যোৱা যায় মানে ভূপেন দা যদি ওচৰত থাকে আৰু যেতিয়া সুধাকণ্ঠ গীত পৰিৱেশন কৰিবলৈ সাজু হয় মঞ্চলৈ আহে মঞ্চততো হাজাৰ হাজাৰ দৰ্শকে তেওঁক আৱৰি ৰাখে তেতিয়া আৰু তেখেতে যেতিয়া সংগীত পৰিৱেশন কৰে খুব সীমিত বাদ্যযন্ত্ৰৰে তেখেতে সংগীত পৰিৱেশন কৰিছিলে তেতিয়া সহযোগী শিল্পীসকলৰ লগত মঞ্চত তেওঁ কেনেধৰণে ভাৱ বিনিময় কৰিছিলে তেওঁ মানে এনেকুৱা ধৰণৰ ভাৱ মানে এটা কথাই কয় যে ষ্টেজত হাঁহি থাকিবা অঁ এই গোহৰ মানে হাঁহি থাকিবা তোমালোকে কাৰোবাৰ সৈতে কৈ দিয়ে নাহাই কিয় তোমালোকে কৈ দিয়ে একদম চেজ কৈ দিয়ে আৰু আমি শুনাব পাৰি তেনেকুৱা ধৰণৰ গতিকে তেওঁৰ বিষয়ে ক'বলৈ গ'লে বহুত কথা আজি আমি এইখিনিতে উলিয়াইছোঁ গানটো যদি কেনেবাকে ৰাইজে লৈছে তাৰপাছত আজি কয় আজি কিন্তু একেবাৰে ভালকৈ দিম দেই আজি মানে আজি মানে তেওঁ মানে কয় আজি ফাটাই দিবি দেই মানে আজি মানে আজি ৰক্ষা নাই আৰু হয় হয় মানে এনেকুৱা ধৰণৰ কথাবিলাক আচলতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ কথা যেতিয়া কয় তেওঁ প্ৰকাৰণতে নিজে এটা শৈক্ষিক প্ৰতিষ্ঠান আছে আৰু তেওঁ শব্দৰ প্ৰকাশভংগী তেওঁ সুৰ তেওঁ ব্যক্তিত্ব আৰু সৰ্বসাধাৰণৰ লগত তেওঁৰ যি সৌহাদ্যমূলক আচৰণ তেওঁ নিজে এটা অতি শৈক্ষিক প্ৰতিষ্ঠান আছে যিসকলে আচলতে তেখেত তেওঁৰ লগত থাকে তেওঁক অতি ওচৰৰ পৰা পাইছে তেওঁলোকে ব্যৱসায়িক জীৱনত বহু নতুন নতুন কথা শিকিলে বহু শিকিবলৈ পালে আৰু আৰু ভাল লাগিছে আপোনালোক দুজনৰ আৰু অনাগত দিনৰ যি পৰিকল্পনা আকৌ আমি আশা কৰিম আপোনালোক দুজনে আকৌ একেলগে আপোনালোকৰ জুটিটোৱে একেলগে আকৌ সংগীত পৰিচালনা কৰক আৰু এটা কথা আমাৰ অনুষ্ঠান শেষ কৰিব সময় হ'ল অতি সংক্ষিপ্ততে আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ আকৌ যদি আপোনালোকে সংগীতৰ ক্ষেত্ৰখনলৈ আহে সংগীত পৰিচালক হিচাপে তেতিয়াহ'লে কোনকেইটা বিষয়ত গুৰুত্ব প্ৰদান কৰি আপোনালোকে গীত ৰাইজলৈ আগবঢ়াব কুলদা প্ৰথম এইটো এটা ভাল কথা আমি যেনেকৈ আগতে যেনেকৈ গীতিকাৰ ওচৰলৈ গৈছিলোঁ পৰিৱেশ অনুযায়ী বা চিনেমা কথাটো সাধাৰণতে অলপ বেলেগ হয় ঠিক সেইধৰণেহে গীতবোৰ আমি বাছি উলিয়াই অন্তত দৰকাৰ হ'লে আমি গীতিকাৰৰ ওচৰলৈ গৈ পেলাই ঠিক তেনেকৈ পৰিকল্পনা কৰি যাবলৈ চেষ্টা কৰিম যিটো প্ৰশ্ন কুলদালৈ আগবঢ়াইছোঁ সেই একেটা প্ৰশ্ন আপোনালৈ আগবঢ়াইছোঁ কি পৰিকল্পনা আগবাঢ়ি অঁ কুলৈ ক'লে আচলতে সেইখিনিয়ে কথা যদি আমাৰ তেনেকুৱা ধৰণৰ সুযোগ আহে আমাৰ দুজন সংগীত পৰিচালনা কৰাৰ কাৰণে প্ৰথম কথা এটা দুটা কথা আহে এটা কথা পৰিচাৰক প্ৰযোজকে যিটো ছিকুৱেঞ্চ দিব যি ধৰণৰ পৰিৱেশ দিব সেই ধৰণত আমি গানটো চিলেক্ট কৰিব লাগিব আৰু সুৰ কৰিব লাগিব সেইধৰণে আমি এটা কথাই চাব লাগিব যে আমাৰ যিটো মৌলিক যিখিনি সেইখিনিতো আমি চাবই লাগিব লগতে সমান্তৰালভাৱে গতিশীলতা ৰক্ষাৰ বাবে আমি সাম্প্ৰতিক যিটো বাতাবৰণ মানে সেইটো আমি লক্ষ্য কৰিব লাগিব সেইধৰণে আমি আগবাঢ়ি খুবেই দৰকাৰ হৈছে দৰকাৰ সেইটো আপোনালোক দুজনক পুনৰবাৰ অভিনন্দন জনালোঁ অনাগত দিনবিলাকত আমি আকৌ এই জুটিটোক বিচাৰি আছোঁ আচলতে কুল অতুল জুটিটো বিচাৰি আছোঁ এই জুটিটোৱে নতুন নতুন গীত আমাক দিব আৰু সেই আশাৰে আজি এই অনুষ্ঠানৰ পৰা আপোনালোকৰ পৰা বিদায় ললোঁ দৰ্শকসকল আজি এই অনুষ্ঠানৰ যোগেদি অসমৰ সংগীতৰ ক্ষেত্ৰখনৰ দুজন বৰেণ্য ব্যক্তিক আমি লগ পালোঁ তেখেতসকলে সুৰ দিয়া গীতবিলাক আমি শুনিলোঁ তেখেতসকলৰ কণ্ঠৰ গীতো আমি শুনিলোঁ আজি তেখেতসকলৰ লগত কথা পাতিলোঁ আমি আশা ৰাখিছোঁ আমাৰ এই অনুষ্ঠানটো উপভোগ কৰি আপোনালোকে নিশ্চয় ভাল পালে আমাৰ খুব ভাল লাগে এনেধৰণৰ ব্যক্তিৰ লগত কথা পাতি তেওঁলোকৰ যি সৃষ্টিশীল জীৱন সেই জীৱনটোৰ কথা আমি জানিব পাৰি পৰৱৰ্তী সময়তো আমাৰ এই অনুষ্ঠানৰ জৰিয়তে এনে সৃষ্টিশীল ব্যক্তিসকলৰ লগত আমি কথা পাতিম আৰু আশা ৰাখিছোঁ আপোনালোকেও আমাৰ অনুষ্ঠান উপভোগ কৰি ভাল পাব আজিলৈ বিদায় লৈছোঁ আপোনালোক সকলোৰে পৰা ধন্যবাদ নমস্কাৰ